নমস্কাৰ, আপোনালোক সকলকে পুনৰবাৰ স্বাগতম জনাইছো মই মুজি। বন্ধুসকল, পলগতে চামহক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনাত ইৰাণৰ ৰাষ্ট্ৰপতিৰ মৃত্যু। হেলিকপ্টাৰ দুৰ্ঘটনাত ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিসহ নজন লোকৰ কৰুণ মৃত্যু। বিফল হল হাজাৰ হাজাৰ লোকৰ দোৱা প্ৰাৰ্থনা, অৱশেষত আহিল সেই বেয়া খবৰটো। ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিয়ে। ৰাইছিৰ সৈতে এই দুৰ্ঘটনাত ইৰাণৰ বৈদেশিক মন্ত্ৰী হুছেইন আমিৰ আব্দুল্লাহিয়ানসহ আন আঠজন লোকে প্ৰাণ হেৰুৱায়। ইৰাণ চৰকাৰৰ উচ্চপদস্থ বিষয়াসকলে ৰাষ্ট্ৰপতিগৰাকীৰ সৈতে হেলিকপ্টাৰেৰে সুদূৰ উত্তৰ অংশৰ পূব আজাৰবাইজান প্ৰদেশলৈ গৈ আছিল আৰু বেয়া বতৰৰ বাবে হঠাৎ হেলিকপ্টাৰখনৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ যায়। ইয়াৰ পিছতে সন্ধানহীন হৈ পৰে ৰাষ্ট্ৰপতি থকা হেলিকপ্টাৰখন। ইয়াৰ পিছত যুদ্ধং দেখি তৎপৰতাৰে চলিছিল উদ্ধাৰ অভিযান আৰু অৱশেষত 17 ঘণ্টাৰ অন্তত দুৰ্ঘটনা সংঘটিত হোৱা দুৰ্গম স্থানত উপস্থিত হৈ হেলিকপ্টাৰখনৰ ধ্বংসাভেগ উদ্ধাৰ কৰে উদ্ধাৰকাৰী দলে। দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনৰ ধ্বংসাভেগ দেখি এজনো যাত্ৰী জীয়াই নাই বুলি দাবী কৰিছে ইৰাণৰ প্ৰশাসনে। উল্লেখযোগ্য যে 63 বছৰীয়া ইব্ৰাহিম ৰাইছিয়ে শনিবাৰৰ আজাৰবাইজান ভ্ৰমণলৈ গৈছিল। তাত তেওঁ আজাৰবাইজানৰ ৰাষ্ট্ৰপতিৰ সৈতে যৌথভাৱে এটা বান্ধ উদ্বোধন কৰে। চুবুৰীয়া ৰাষ্ট্ৰ আজাৰবাইজানৰ সৈতে ইৰাণৰ সম্পৰ্ক ভাল নহয়। ইজৰাইলৰ সৈতে আজাৰবাইজানৰ দ্বিপাক্ষিক সম্পৰ্ক চলি আছে। ইয়াৰ পিছতে উত্তৰ ইৰাণ ভ্ৰমণ সম্পূৰ্ণ কৰি ৰাজধানী তেহৰাণলৈ উভতি আহিছিল ৰাষ্ট্ৰপতিগৰাকী। কিন্তু তাৰ মাজতে ঘটিল এই অঘটনটো। প্ৰায় 600 কিলোমিটাৰ দূৰত আজাৰবাইজানৰ সীমান্তৰ জলফাৰ সমীপত দুৰ্ঘটনাত পতিত হয় তেওঁৰ হেলিকপ্টাৰখন। প্ৰকাশিত খবৰ অনুসৰি এখন নহয়, ৰাছিয়া পূব আজাৰবাইজানৰ পৰা উভতি আহিছিল প্ৰকৃততে 3খন হেলিকপ্টাৰৰ কনভয়ত, আৰু ইয়াৰে 2খন হেলিকপ্টাৰ সকলোমে উভতি আহে। আৰ্মেনিয়া আৰু আজাৰবাইজানৰ সীমান্তৱৰ্তী এই অঞ্চলটো অত্যন্ত ঠেক আৰু পাহাৰীয়া। তাৰোপৰি কিছুদিন ধৰি বতৰ বেয়া হৈ আছিল। ইয়াৰ কাষৰীয়া চহৰখন ইৰাণৰ অন্যতম চহকী, ঐতিহাসিক আৰু সাংস্কৃতিক কেন্দ্ৰ পূব আজাৰবাইজানৰ ৰাজধানী ট্ৰাবিজ। উভতি অহাৰ পথত পাহাৰীয়া অঞ্চলৰ মাজেৰে উৰি যাওঁতে ঘন কুঁৱলী আৰু বৰষুণত নিয়ন্ত্ৰণ হেৰুৱালে হেলিকপ্টাৰৰ পাইলটে, আৰু দুৰ্ঘটনাটোত সম্পূৰ্ণৰূপে জ্বলি ছাই হ'ল ৰাষ্ট্ৰপতি থকা হেলিকপ্টাৰখন। ইৰাণৰ সংবাদ মাধ্যমৰ মতে বেয়া বতৰৰ বাবে সংঘটিত হ'ল এই দুৰ্ভাগ্যজনক ঘটনাটো। তেহৰাণ টাইমছৰ মতে ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাত পতিত হয় বিমানখন, আৰু ৰাষ্ট্ৰপতিগৰাকীৰ মৃত্যুৰ পিছতেই এতিয়া শোকত ডুব গৈছে সমগ্ৰ ইৰাণৰ লগতে সমগ্ৰ বিশ্ব। পৰৱৰ্তী খবৰ, দেশত লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ চলি থকাৰ মাজতে ইভিএমক লৈ পুনৰ প্ৰশ্নৰ অৱতাৰণা হৈছে, কিয়নো ইভিএমত এইবাৰ আশ্চৰ্যজনকভাৱে বৃদ্ধি হৈছে ভোটৰ হাৰ। ইভিএমত বৃদ্ধি পালে 1 কোটিৰো অধিক অদৃশ্য ভোট। অসমৰ 14টা লোকসভা সমষ্টিত গড়ে 73,000 অদৃশ্য ভোট সাব্যস্ত কৰা হৈছে। নিৰ্বাচনী আয়োগৰ এই তথ্যক লৈ এতিয়া দেশজুৰি হাহাকাৰ। এইবাৰ বৃদ্ধি পালে 1 কোটিৰো অধিক অদৃশ্য ভোট। ইভিএমত আশ্চৰ্যজনকভাৱে বৃদ্ধি হৈছে ভোটৰ হাৰ। অসমতে বৃদ্ধি পালে 10 লাখ ভোট। 4টা পৰ্যায়ত সমগ্ৰ দেশত 1.7 কোটিৰ অধিক ভোট বৃদ্ধি পাইছে। নিৰ্বাচনী আয়োগৰ তথ্যক লৈ এতিয়া দেশজুৰি ৰহস্যৰ সৃষ্টি হৈছে। অন্ধ্ৰপ্ৰদেশত 17.2 লাখ ভোট বৃদ্ধিৰ বিপৰীতে অসমত 10.3 লাখ ভোট বৃদ্ধি পাইছে। অসম সহ সমগ্ৰ দেশতে 19 এপ্ৰিলত আছিল প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ, আৰু ভোট হৈ যোৱাৰ 11 দিন পিছত ভোটদানৰ তথ্য প্ৰকাশ কৰিছে ভাৰতীয় নিৰ্বাচন আয়োগে। ভোটদানৰ দিনা আৰু 11 দিন পিছত প্ৰকাশ কৰা হাৰৰ মাজত বৃহৎ পাৰ্থক্য দেখিবলৈ পোৱা গৈছে। 11 দিন পিছত প্ৰকাশ কৰা চূড়ান্ত তালিকাত হঠাৎ বৃদ্ধি হৈছে 5.75% ভোট। একেদৰে 30 এপ্ৰিলত 60.9% ভোটদানৰ তথ্য প্ৰকাশ কৰিছিল নিৰ্বাচন আয়োগে, কিন্তু 4 দিন পিছত চূড়ান্ত তালিকাত বৃদ্ধি হৈছিল 66.7% ভোট। 4টা পৰ্যায়ত 44.9 কোটি ভোটদানৰ তথ্য প্ৰকাশ কৰিছিল নিৰ্বাচন আয়োগে, কিন্তু চূড়ান্ত তালিকাত 45.16 কোটি ভোটাৰে ভোট দিয়া বুলি ৰাজহুৱা কৰিছে তথ্য। য'ত পূৰ্বৰ তুলনাত ইভিএমত 1.7 কোটিৰো অধিক ভোট সাব্যস্ত হোৱা দেখুৱাইছে। ৰাষ্ট্ৰীয় সংবাদ প্ৰতিষ্ঠান টাইমছ
রাষ্ট্রীয় সংবাদ প্রতিষ্ঠান টাইমস অফ ইন্ডিয়ায় উন্মোচন করেছে এই তথ্য। লক্ষণীয়ভাবে অসমৰ 14টা লোকসভা সমষ্টিত গড়ে 73,000 অদৃশ্য ভোটারে সাব্যস্ত করেছে ভোটাধিকার। পরবর্তী খবর, বরষুণের বাতিল হল রাজস্থান রয়্যালস বনাম কলকাতা নাইট রাইডার্সর মাজত হবলগিয়া আইপিএলর ম্যাচ। বরষুণের নিরাশ মনে উভতিবলগা হয়েছিল হাজার হাজার দর্শক। আর আগন্তক দুদিনের ভিতর ঘুরাই দিয়া হব বর্ষা বিঘ্নিত হওয়া খেলর টিকটর দাম। বরষুণের কালি নিরাশ মনে উভতিবলগা হয়েছিল হাজার হাজার দর্শক। ধারাষার বরষুণের বাতিল হয়েছিল কলকাতা নাইট রাইডার্স বনাম রাজস্থান রয়্যালসর খেল। আর আগন্তক দুদিনের ভিতর ঘুরাই দিয়া হব বর্ষা বিঘ্নিত হওয়া খেলর টিকটর দাম। অনলাইনত বুক মাই শোয় ঘুরাই দিব টিকটর দাম। আর অফলাইনত ক্রয় করা সকলে কাউন্টারলৈ যাব লাগিব টিকট। বৈধভাবে টিকট ক্রয় করা সকলে লাভ করিব টিকটর দাম। কিন্তু ব্লেকত টিকট ক্রয় করা সকলের এয়া বৃহৎ লোকসান হব। ব্লেকত টিকট ক্রয় করা সকলে 1 টকাও ঘুরাই নাপাব। এই কথা ঘোষণা করেছে অসম ক্রিকেট সন্থাই। বন্ধুসকল, তারপর 4 নম্বর খবরটো জনার আগতে আপনার এটা সুর রিকুয়েস্ট, যদি তালুকে এই ভিডিওত লাইক করা নাই তেন্তে প্লিজ এটা লাইক করে দিও। আর এনেক ধরনের নতুন নতুন ভিডিও পাবলৈ চ্যানেলটো সাবস্ক্রাইব করে কাকত থাকা বেল আইকনটো প্রেস করে রাখ। পরবর্তী খবর, প্রচন্ড গরমে দহিছে দেশ। আর গরমের এইবার দেশের কেবাখনো রাজ্য আগন্তক 25 মেলৈকে বন্ধ ঘোষণা করা হয়েছে সকল শিক্ষানুষ্ঠান। দেশের কত কত শিক্ষানুষ্ঠান বন্ধ ঘোষণা করা হয়েছে চাও আহ। দেশের বিভিন্ন প্রান্ত দহিছে উৎকট গরমে। কোনো কোনো রাজ্যত গরমে 46 ডিগ্রি সেলসিয়াস তাপমাত্রা অতিক্রম করেছে। তীব্র গ্রীষ্ম প্রবাহর বিদ্যালয় বন্ধ ঘোষণা করেছে এইবার প্রশাসনে। উত্তর প্রদেশের নয়ডা আর গাজিয়াবাদর বিদ্যালয়সমূহ 25 মে পর্যন্ত বন্ধ রাখার সিদ্ধান্ত গ্রহণ করা হয়েছে। এক পত্রযোগে জেলা প্রশাসনে আজিরপরা 25 মেলৈকে প্রাথমিকরপরা অষ্টম শ্রেণীলৈকে গরমের বন্ধ ঘোষণা করেছে। CBSE, ICSE আর UP বোর্ডের অধীনত থাকা সকল সরকারি ব্যক্তিগত খণ্ডর বিদ্যালয় 25 মে পর্যন্ত বন্ধ থাকিব পাঠদান। উল্লেখযোগ্য যে নয়ডাত গরমে 46 ডিগ্রি সেলসিয়াস অতিক্রম করেছে। আর বতর বিজ্ঞান কেন্দ্রর মতে অনাগত দিনত অধিক বৃদ্ধি পাব তাপমাত্রা। পরবর্তী খবর, ভয়ঙ্কর হেলিকপ্টার দুর্ঘটনাত মৃত্যু ইরানের রাষ্ট্রপতি ইব্রাহিম রাইসির। আর ইরানের রাষ্ট্রপতি ইব্রাহিম রাইসির মৃত্যুত গভীর শোক প্রকাশ করেছে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে। পরবর্তী খবর, রাজ্যের ক্রীড়াপ্রেমীলৈ ভাল খবর। গুহাটীত নির্মাণ হয়ে আছে আর এখন আন্তঃরাষ্ট্রীয় ক্রিকেট স্টেডিয়াম। উত্তর গুহাটির আমিনগাঁওত নির্মাণ কার্য চলি আছে নতুন স্টেডিয়ামর। আগন্তক 18 মাহৰ ভিতৰত নির্মাণ কার্য সম্পূর্ণ হব আন্তঃরাষ্ট্রীয় স্টেডিয়ামখনের। এই সন্দর্ভত BCCI সচিব দেবজিৎ লন শইকীয়াই সামাজিক মাধ্যমত সদরি করলে এই কথা। পরবর্তী খবর, আজিরপরা মানাহ রাষ্ট্রীয় উদ্যানত বন্ধ করা হল হাতী সাফারি আর রাফটিং। আর হওয়া 5 জুনেরপরা বন্ধ করা হব জিপ সাফারিও। প্রতিকূল বতরের এই সিদ্ধান্ত উদ্যান কর্তৃপক্ষর। উল্লেখযোগ্য যে প্রতি বছরে 3 মাহর বন্ধ রখা হয় উদ্যানখনের প্রবেশদ্বার। পরবর্তী খবর, প্রচন্ড গরমের মাজতে ভারতীয় বতর বিজ্ঞান কেন্দ্রের আগজাননী। আগন্তক কেবাদিনলৈ অসমৰ লগতে সমগ্র উত্তর পূর্বাঞ্চলত হব মুখলদার বরষুণ। অসম তথা উত্তর পূর্বাঞ্চলত বতরে ধরেছে কাল রূপ। প্রতি ঘণ্টা 30-40 কিলোমিটার গতি ধুমুহা হওয়ার সম্ভাবনা প্রকাশ করেছে বতর বিজ্ঞান কেন্দ্রই। অসমৰ লগতে উত্তর পূবর বিভিন্ন রাজ্যত আগন্তক কেবাদিনলৈ ধারাষার বরষুণের সম্ভাবনা আছে। উল্লেখযোগ্য যে আগন্তক 5 দিনলৈ উত্তর পূবর কেবাখনো জেলাত ইয়েলো এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্রই। আজি সমগ্র উত্তর পূর্বাঞ্চলত ইয়েলো এলার্ট জারি করার লগতে আজি অসম আর মেঘালয়ত হব পারে অতিপাত বরষুণ। 20 মেত অসম মেঘালয় ত্রিপুরা মিজোরাম মণিপুর নাগাল্যান্ডত 30-40 কিলোমিটার গতিত আহিব পারে প্রচণ্ড ধুমুহা বরষুণ। 21 মেত সমগ্র উত্তর পূবত ইয়েলো এলার্ট জারি করা হয়েছে। 22 মেত অসম মেঘালয় ত্রিপুরা মিজোরাম মণিপুর নাগাল্যান্ডত ইয়েলো এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্রই।
আৰু লগতে 23 মে ত্ৰিপুৰা, মিজোৰাম, মণিপুৰ, নাগালেণ্ডত য়েল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আনহাতে 24 মেত ত্ৰিপুৰা, মিজোৰাম, মণিপুৰ আৰু নাগালেণ্ডত প্ৰতি ঘণ্টাত 30-40 কিলোমিটাৰ গতিত আহিব পাৰে প্ৰচণ্ড ধুমুহা। উত্তৰ পূৰ্বাঞ্চলক লৈ এয়া জাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ। এক ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হ'ল ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেইছিৰ। আৰু ৰেইছিৰ হেলিকপ্টাৰ দুৰ্ঘটনাত ইজৰাইলৰ হাত থাকিলে পৰিস্থিতি হ'ব ভয়াৱহ। হিজবুল্লাৰ নেতাৰ পুত্ৰৰ এই ভয়ংকৰ ভাবুকি ইজৰাইলৰ বাবে সমগ্ৰ মধ্যপ্ৰাচ্যৰ পৰিণাম ভুগিব লাগিব বুলি ভাবুকি দিছে হিজবুল্লাৰ নেতাৰ পুত্ৰই। ৰেইছিৰ হেলিকপ্টাৰ দুৰ্ঘটনাত ইজৰাইলৰ হাত থাকিলে পৰিস্থিতি হ'ব ভয়াৱহ। হিজবুল্লাৰ নেতাৰ পুত্ৰৰ এই ভয়ংকৰ ভাবুকি ইজৰাইল জড়িত থকাৰ প্ৰমাণ পালে বিশ্বত হ'ব ভয়ংকৰ পৰিস্থিতি। বিশ্বৰ মানচিত্ৰ সলনি কৰি দিয়াৰ ভাবুকি হাছান নাছিৰুল্লাৰ পুত্ৰ। ইজৰাইলৰ বাবে সমগ্ৰ মধ্যপ্ৰাচ্যৰ পৰিণাম ভুগিব লাগিব বুলি দিয়া হৈছে ভাবুকি। ৰেইছিৰ হেলিকপ্টাৰ দুৰ্ঘটনাত ইজৰাইলৰ ওপৰত সন্দেহ হিজবুল্লাৰ। আৰু ইতিমধ্যে ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেইছিৰ মৃত্যু ঘোষণা কৰিছে ইৰাণ চৰকাৰে। উল্লেখযোগ্য যে পূব আজাৰবাইজানত দেওবাৰে সংঘটিত হৈছিল এই ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনাটো।